আইছে এনেকুৱা আজি ঠাইতে আহিছোঁ, জাহাজ ডুবিছিলে তো জাহাজৰ ৰহস্যবিলাক কম কেনেকৈ ডুবিছিলে মই আহিছোঁ, মোৰ পিছফালে চাওক না এইটো জাহাজ ডুবাৰ এতিয়াও ঠাইখন ওখৈ আছে আছে। কি খবর আশা করো গাছ, ভালে আছো তো গাছ? ভালে থাকবো গাছ। আজি আমি চারিমালের পর অল্প ভিতরে যাম জাহাজ ডুব। আপনাদের ভিডিওটি স্কিপ নকরি এনেদরে চাই থাকিব, তাত আপনাদের কিবা কিবি দেখাবল চেষ্টা করিম। তো বলক ভিডিওটা আরম্ভ করবো এনেদরে। আমি ফাইনাল আহি পালো গাইস, এইটো ইয়াতে জাহাজখন ডুবিছিলে। তো আপনাদের ফুল ডিটেলসত কই দিম আমি, তাত গৈ আপোনালোকক কেনেকৈ হৈছিলে তো অলপ চলপ যিমানে পাৰোঁ তো আপোনালোকে সিমানে বুজাবলৈ চেষ্টা কৰিম। তো বলক তাত যাওঁ। তেজপুৰৰ ভিতৰত এনেকুৱা এটা ঠাই থৈছোঁ, বিশেষ চৰচিত ঠাই, জাহাজ ডুবা বুলি কয় ডুবিছিলে। তেতিয়া নানা দাদাহঁতৰ পৰা আমি শুনিছিলোঁ ইয়াতে জাহাজ ডুবিছে। তো 1970 চনৰ আগতে ইয়াতে এটা জাহাজ ডুবিছিলে। তো এটা বিয়া আছিলে, তেতিয়া বিয়াৰ পৰা পৰ্যায়ত আহি আছিলে, তেতিয়া জাহাজখন দুৰ্ঘটনা হৈছিলে। তো কৈছে মই আপোনালোকে দেখাম অলপ, এইটো ঠাইটো চাক বহুত উপায় আছে। এতিয়া জাহাজৰ আকৃতিতে অলপ চলপ আছে, জাহাজৰ নিচিনা জাগাটো শ্বিপ লৈছে। এতিয়া জাহাজৰ নিচিনা অলপ চলপ ধৰিব পৰা যায় যে জাহাজ আছিলে। তো গৈছে এনেকুৱা হৈ গৈছে আৰু মাটি এনেকুৱা টান হৈছে, বহুত টান। এতিয়া আপোনালোকক দেখাম। তো গৈছে ইয়াত মানে মূল কাৰণটো হৈছিলে যেতিয়া জাহাজখন ডুবিছিলে তেতিয়া জে চি বি, কেৰেং, বিভিন্ন ধৰণৰ সামগ্ৰী অনা হৈছিলে। তেতিয়াও জাহাজখন উঠাব পৰা নাই, তেতিয়াও বহুতো উদ্ধাৰ বাহিনী আহিছিলে। তো জাহাজখন উদ্ধাৰ কৰিবলৈ তথাপিও উদ্ধাৰ কৰিব পৰা নাই। তেতিয়াই গাইছ তেতিয়াৰ পৰা এই ঠাইখনৰ নাম হৈছে জাহাজ ডুবা। তো গাইছ মানুহে ইয়াত যদি বিশেষ কাৰণত যদি ইয়াত আহে তেতিয়া মানুহৰ বেমাৰ হয়, মাটি নিব নোৱাৰে, কিবা ইয়াত ওপৰত উঠিলেও কিবা বেমাৰ হ'ব পাৰে নিশ্চয়। এতিয়া নহয়, বহুত দিন আগতে হৈছিলে, তেতিয়া ইয়াত সাগৰৰ নিচিনা আছিলে। তারপরা আহি গৈছো। তো গাইছ এতিয়া আমি ঘৰত গুচি যাম। তো গাইছ আপোনালোকে যদি ইয়াত আহে কিবা চাব পাৰিব তো আপোনালোকে আহিব। যদি ভাল লাগে তে এটা লাইক কৰি দিবা, লগতে সাবস্ক্রাইব কৰা নাই যদি চেনেলটো সাবস্ক্রাইব কৰি অল নোটিফিকেশন বজাই ৰাখিব। তো গাইছ নেক্সট ভিডিওত আপোনালোকক লগ পাম। তো আজিৰ কাৰণে বাই বাই।